নমস্কাৰ বন্ধুসকল, আজি মই বনাবলৈ লৈছোঁ ব্ৰইলাৰ মাংস লগত অমিতা। ইয়াৰ কাৰণে লৈছোঁ মই ব্ৰইলাৰ মাংস আধা কিলোমান, আলু লৈছোঁ মই তিনিটা, অমিতা লৈছোঁ কেইটুকুৰমান, জিৰা গুড়ি লৈছোঁ, ধনিয়া আৰু লং ইলাচি, দালচেনি অকণমান, লং তিনিটা, ইলাচি তিনিটা, জলকীয়া তিনিটা, তেজপাত দুখিলা, পিঁয়াজ এটা মই কুটি লৈছোঁ সৰু সৰুকৈ, আৰু জালুক কেইটামান ল'ম, নহৰু, আদা, এয়া চব মই এতিয়া আদা নহৰু জলকীয়া কেঁচা জলকীয়াকেইটা মই থেতেলিয়াই ল'ম আৰু বাকী মছলাখিনি মই পিচি ল'ম। আহকচোন বনাওঁ। আৰু তাৰ আগত মই ব্ৰইলাৰ মাংস সদায় বইল কৰি লওঁ। এতিয়া মই প্ৰথমে মাংসখিনি বইল কৰি ল'ম। মোৰ কেৰাহী গৰম হৈ গ'ল, এতিয়া মই তেল দিম। তেল বেছি তেল নালাগে, তেল গৰম হ'লেই। এতিয়া মই দি দিম এটা শুকান জলকীয়া, আৰু এতিয়া দিম মই তেজপাত দুখিলা, এয়া অকণমান মই ভাজি ল'ম তেজপাত দুখিলা। এতিয়া দি দিছোঁ মই পিঁয়াজ, এতিয়া দিছোঁ আদা নহৰু, মই ভালকৈ ভাজি যাম। এতিয়া মই পিচি লোৱা জিৰা, ধনিয়া আৰু জালুকৰ গুড়িখিনি দি দিছোঁ, এইখিনিৰে মই ভালকৈ ভাজি ল'ম। ইয়াৰ লগতে মই অমিতা গুটি, আলু গুটি একেলগে ভাজি ল'ম। মোৰ অমিতা আৰু আলুখিনি ভজা অলপ হ'লেই, আধা ভজা কৰিছোঁ। এতিয়া দি দিম মই মাংস, মই গৰম মছলা অকণমান, যিখন মই পিচি লৈছিলোঁ, আন্দাজমতে নিমখ আৰু হালধি আৰু অকণমান মই জলকীয়া গুড়ি দিম। এতিয়া জালুক দিছোঁৱেই, সেইকাৰণে মই বেছি নাই দিয়া, আৰু এতিয়া লৰাই দিম ভালকৈ। লৰাই মই ৰঙৰ চোৱা নোহোৱালৈকে মই লৰাই লৈ ভাজিম। মাংসখিনি ভজা হৈছেই, এতিয়া মই দি দিম অকণমান পানী। পানী দি মই এতিয়া ভালকৈ লৰাই দিম। আৰু এতিয়া অকণমান লৰাই মই সিজিব দিম 5 মিনিটমানৰ কাৰণে। মোৰ মাংস সিজিলে, আলু সিজিলে আৰু লগতে মই দিয়া অমিতাও সিজিলে। এয়া অমিতা টুকুৰা হৈ গৈছে। এতিয়া মই দি দিম ইয়াত অকণমান পানী, গৰম পানী অকণমান মই ইয়াত দি দিছোঁ। মই বেছি পানী নিদিওঁ, কাৰণ মই গ্ৰেভি টাইপৰ বনাম। কাৰণ মই মাংস সিজিলেই যেতিয়া এতিয়া অলপ 2-3 মিনিটমান উতলিলেই মই নমাই দিম। বন্ধুসকলে, এয়া হৈ গ'ল মোৰ অমিতা দিয়া ব্ৰইলাৰ মাংস। আপোনালোকেও বনাই চাব, যদি ভাল পায় লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।